আহি আছিলোঁ গাড়ী, আমি গুৱাহাটীৰ পৰা আহি আছিলোঁ। হয়, আহি থাকোঁতে সৰুপথাৰ যাম আমি গোটেইখিনি। মোৰ আঠমঙলা আছিলে আজি, আপোনালোকে দিয়া আছিলে। আমি গৈ আহি থাকোঁতে আগৰ ট্ৰাক এখন আছিলে, আমাৰ গাড়ীখন পিছফালৰ পৰা আহি আছিলে। পিছফালৰ পৰা আহি আমি পিছফালে আইনাত দেখিয়ে আছোঁ গাড়ীখন এনেকৈ জিকজেক জিকজেকখাই আহি আছে। আহি পেলাই সেইফালে আমি যাব পৰা নাই কাৰণ ট্ৰাকখন আছে। আমি এইটো ছাইডে তাৰমানে যাব লওঁতেই তাৰমানে সিহঁতে ছাইডেদি পাৰ কৰি নিছে। পাৰ কৰি পেলাই আগত ট্ৰাকখন ছাইডত আছে, আমি সেইফালেও যাব নোৱাৰোঁ, গতিকে ব্ৰেক মাৰি দিছে। ব্ৰেক মাৰি দিয়াৰ লগে লগে আমিও ব্ৰেক মাৰি দিব লগা হ'ল। লগালগ বেলেণ্ডখনত লাগিলে, অকণমান লগাৰ পাছত তাৰমানে অকণমান হেৰি পৰিলে আৰু তেওঁলোকে মানে আগভেটি ধৰিছিল। আপোনাৰ আগভেটি ধৰি পেলাই ব্ৰেক মাৰা দিয়াৰ লগে লগে আমিও ব্ৰেক মাৰিব লগা হ'ল। আৰু এখন গাড়ী চলাই থাকোঁতে পটককৈ মানে ব্ৰেক মাৰি দিলেতো লাগিবই। লগাৰ লগে লগে মই কৈছোঁ কোনো ওলাই নাযাবা। সিহঁত কিন্তু পূৰা ওলাই আহিছে, তিনি চাৰিটামান ল'ৰা একেবাৰে গাড়ীৰ ভিতৰৰ পৰা ঐ ঐ ঐ দম দি পেলাই ওলাই আহিছে। ওলাই আহি পেলাই মানে হেৰি কৰি পেলাই, আমি খিৰিকী চিৰিকী খোলা নাছিলোঁ প্ৰথমতে। তাৰপিছত কি হৈছে কি হৈছে বুলি হেৰি কৰিছে। তাৰপিছত যোনে আমাৰ মোৰ দেউৰটো হেৰি চলাই আছিলে, গাড়ী চলাই আছিলে, সেই হেৰিখন নমাই দাদা ছাইডলৈ যাওঁ, আমি ছাইডত কথা পাতোঁ এনেকৈ বুলি কওঁতে হেৰি টানি নি পেলাই মানে দৰ্জাখন খুলি পেলাই তাক টানি নিছে। তাক টানি নিয়াৰ লগে লগে মই কৈছোঁ যোৱা, বাকীকেইটা ওলাই যোৱা। তাৰপিছতে ইটোৱে আকৌ মোৰ মানে হেৰি কৰিব আহিছে, কি কৰিব আহিছে নাজানো আৰু, মুঠতে মোৰ ওচৰলৈ আহিছে মুঠতে। তাৰপিছত বাকীকেইটা ওলাই গৈছে। তেওঁলোকৰ হাতত কিবা আছিল নেকি? ৰড আছে, ডিকিৰ পৰা ৰড লৈ আহিছে। ৰড আনি পেলাই ইহঁতক মানে এটেক কৰিছে। ইয়াত তিনিটা মানুহে ধৰিছে, তিনিটা মানুহে ধৰি পেলাই তাক মাৰিছে। তাৰপিছত মোৰ হাজবেণ্ড তাৰমানে ছিটটো পেলাই পেলাই ওলাই যাবলৈ লওঁতে ইহঁতক মাৰিলে তাৰমানে অলৰেডি। তাৰপিছত সি মানে হেৰি কৰিছে, তাৰপিছত ওচৰৰ মানুহ ওলাই আহিছে, মাত্ৰ ওলাই অহাৰ লগে লগে সিহঁত পলাইছে। সেইকাৰণে আমি ডকাইতি কেছ বুলিয়ে ভাবিছোঁ এইটো। মানে তেওঁলোকৰ হয় আপোনাৰ পৰা সোণৰ কিবা অলংকাৰ লৈ গ'লহেঁতেন বা গাড়ীখন লৈ গ'লহেঁতেন বা মানুহ কাৰোবাক লৈ গ'লহেঁতেন, কাৰোবাক নিলেহেঁতেন। কাৰণ ইয়াক মানে মোৰ দেউৰ দুটাক একদম তিনিটা মানুহে ধৰি বান্ধি গাড়ীৰ ভিতৰত ভৰাব বিচাৰিছে। গতিকে কি কেছ নাজানো আৰু এইটো। আৰক্ষীক জনাইছে আপোনালোকে? অঁ জনাইছোঁ। হয়, আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।